নমস্কার, মই প্ৰণীতা চুটি লৈ আহিছো এই মুহূৰ্তৰ এক চাঞ্চল্যকৰ খবৰ। এবাৰ ধুবুৰী চিকিৎসা মহাবিদ্যালয়ত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। নিশা শুই থকা অৱস্থাত প্ৰথম ষাণ্মাসিকৰ এগৰাকী ছাত্ৰক বেজী দিয়া হৈছে আৰু বেজীটোত সুমুৱাই দিয়া হৈছিল নিচাযুক্ত সামগ্ৰী। আৰু ইয়াৰ পিছতে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে সমগ্ৰ চিকিৎসালয় মহাবিদ্যালয়খনত। আৰু ইয়াৰ পাছত ভুক্তভোগী এজাহাৰ দাখিল কৰিছে আৰক্ষী চকীত আৰু আৰক্ষীৰ এজাহাৰৰ ভিত্তিত বৰ্তমান আৰম্ভ হৈছে তদন্ত। তদন্ত কমিটিও গঠন কৰা হৈছে বুলি জানিব পৰা গৈছে। এবাৰ ধুবুৰী চিকিৎসা মহাবিদ্যালয়ত ভয়ংকৰ ঘটনা। ধুবুৰী মেডিকেল কলেজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। এই ঘটনা কেন্দ্ৰ কৰি এক প্ৰকাৰ ৰেগিং বুলি আমি ক'ব পাৰোঁ। প্ৰথম ষাণ্মাসিকৰ ছাত্ৰক ৰেগিং কৰাৰ অভিযোগ উত্থাপিত হৈছে। শুই থকা অৱস্থাত ভয়ংকৰ কাণ্ড কৰিছে। নিশা শুই থকা অৱস্থাত ছাত্ৰগৰাকীৰ সৈতে ভয়ংকৰ কাণ্ড কৰাৰ অভিযোগ উত্থাপন কৰিছে ছাত্ৰজনে। আৰু ইয়াৰ পিছতে আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী ছাত্ৰগৰাকী। ভুক্তভোগী ছাত্ৰৰ অভিযোগ দাখিল কৰিছে মহাবিদ্যালয় কৰ্তৃপক্ষক। আৰু ইয়াৰ পিছতে আৰক্ষীৰ কাষ চাপিছে তেওঁলোক। ভয়ংকৰ ৰেগিঙৰ ঘটনাক লৈ মহাবিদ্যালয় কৰ্তৃপক্ষই ইতিমধ্যে তদন্ত কমিটি গঠন কৰিছে। এই সন্দৰ্ভত বিচাৰ কৰিবৰ বাবে তদন্ত কমিটিক দায়িত্ব দিয়া হৈছে। তিনিদিনৰ ভিতৰত তদন্তৰ প্ৰতিবেদন দাখিল কৰিব লাগিব তদন্ত কমিটিয়ে। তাৰ বাবে ইতিমধ্যে নিৰ্দেশনা প্ৰদান কৰা হৈছে মহাবিদ্যালয় কৰ্তৃপক্ষৰ তৰফৰ পৰা। মুঠৰ ওপৰত মেডিকেল কলেজত এনেধৰণৰ ৰেগিং হয়তো কোনো নতুন ঘটনা নহয়, কেৱল আমাৰ অসমত বুলি নহয় সমগ্ৰ ভাৰতৰ কেইবাটাও প্ৰান্তত আমি যদি চাওঁ তেনেহ'লে বহু স্কুল কলেজত ৰেগিং কাণ্ড হৈয়ে থাকে। সমান্তৰালকৈ মেডিকেল কলেজ বা ইঞ্জিনিয়াৰিং কলেজবোৰ ৰেগিং কাণ্ডই কঁপাই যায়। সমগ্ৰ দেশত কঁপনি তোলা কেইবাটাও ঘটনা পূৰ্বতে সংঘটিত হৈছে। এইবাৰ ধুবুৰী কলেজত সংঘটিত হ'ল এই ঘটনা। ধুবুৰী মেডিকেল কলেজত সংঘটিত হৈছে ভয়ংকৰ কাণ্ডটো। শুই থকা অৱস্থাত এগৰাকী ছাত্ৰৰ লগতে এই কাণ্ড সংঘটিত হৈছে। ৰেগিঙৰ বাবে সংঘটিত হ'ল ভয়ংকৰ কাণ্ড। ধুবুৰী চিকিৎসা মহাবিদ্যালয়ত ভয়ংকৰ ঘটনা সংঘটিত হয়। প্ৰথম ষাণ্মাসিকৰ ছাত্ৰক ৰেগিং কৰাৰ অভিযোগ উত্থাপিত হৈছে। ৰেগিঙৰ বাবে ছাত্ৰগৰাকীক শুই থকা অৱস্থাত বেজী দি দিয়া হৈছে। বেজেৰে খোজ মাৰি দিছে আৰু সেই বেজীটোত সোমাই আছিল নিচাযুক্ত সামগ্ৰী। ভুক্তভোগী ছাত্ৰই ইতিমধ্যে মহাবিদ্যালয় কৰ্তৃপক্ষৰ ওচৰত এই সন্দৰ্ভত অভিযোগ দাখিল কৰিছে। ভয়ংকৰ ৰেগিঙৰ ঘটনাক লৈ মহাবিদ্যালয় কৰ্তৃপক্ষই তদন্ত কমিটি গঠন কৰিছে। তিনিদিনৰ ভিতৰত তদন্তৰ প্ৰতিবেদন দাখিল কৰিব লাগিব তদন্ত কমিটিয়ে। ধুবুৰী চিকিৎসা মহাবিদ্যালয়ৰ এই ভয়ংকৰ ঘটনা কেন্দ্ৰ কৰি ছাত্ৰাবাসসমূহত এতিয়া হাহাকাৰ পৰিৱেশে বিৰাজ কৰিছে, আতংকগ্ৰস্ত পৰিৱেশে বিৰাজ কৰিছে। প্ৰথম ষাণ্মাসিকৰ ছাত্ৰক ৰেগিং কৰাৰ অভিযোগ শুই থকা অৱস্থাতেই নিশাৰ ভাগত সংঘটিত হয় ছাত্ৰজনৰ সৈতে ভয়ংকৰ কাণ্ড। ভুক্তভোগী ছাত্ৰই ইতিমধ্যে এজাহাৰ দাখিল কৰিছে। এই সন্দৰ্ভত মহাবিদ্যালয় কৰ্তৃপক্ষকো অভিযোগ দাখিল কৰিছে। ভয়ংকৰ ৰেগিঙৰ ঘটনাক লৈ মহাবিদ্যালয় কৰ্তৃপক্ষই গঠন কৰিছে তদন্ত কমিটি। তিনিদিনৰ ভিতৰত তদন্তৰ প্ৰতিবেদন দাখিল কৰিব লাগিব তদন্ত কমিটিয়ে। তাৰ বাবে ইতিমধ্যে নিৰ্দেশ দিছে মহাবিদ্যালয় কৰ্তৃপক্ষই। এজন ষ্টুডেণ্টে আজি 3:15 কোনোবা এটা হোৱাটছআপ মেছেজ দিছে, হোৱাটছআপত এখন এপ্লিকেশ্যন দিছে। তাৰ আগতে তেওঁ এনেকুৱা ধৰণৰ কমপ্লেইন কৰা নাই। সেই হোৱাটছআপটোত তেওঁ যিখন লেটাৰ দিছিলে এপ্লিকেশ্যনখনত তাত লিখা আছিলে পৰীক্ষা চৰীক্ষা সময়টো এনেকুৱা হৈছে। ষ্টুডেণ্ট ইউনিয়ন বিহাৰৰ, মই নামটো নকওঁ, তেওঁ বিহাৰৰ হয় আৰু তেওঁৰ লগত এটা আগৰ পৰাই আমাৰ এটা কথা বতৰা চলি আছিলে। কেলে তেওঁক আমি কেইবাদিনো অলপ নিচাযুক্ত বস্তু লোৱাত পাইছিলোঁ, সেইকাৰণে তেওঁৰ আমি পেৰেণ্টছৰ লগতো কথা পাতিছিলোঁ। তেওঁকো আমি বহুতবাৰ বুজোৱা গৈছিলে, চাইক'লজিকেল কাউন্সিলিঙো কৰা গৈছিলে। তাৰপিছতে আজি পাইছোঁ, আমি এনকোৱাৰী কমিটি দিছোঁ, আজিয়ে দিছোঁ, আমি দেখা যাব তাৰপিছত যদি আৰু এনকোৱাৰী কমিটিৰ কি হয় চাই লওঁ। এতিয়া ক'ব পৰা অৱস্থা বেলেগ একো নাই, তেওঁ এইটোৱে কমপ্লেইন কৰিছিলে। আমি তেওঁৰ লগত পাৰ্চনেলি কথা পাতিলোঁ, এতিয়া মই ছুপাৰিণ্টেণ্ডেণ্ট আমি কথা পাতিলোঁ বস্তুখিনি আনি। আমি বৰ কিবা যিহেতু এটা কমিটি পাতি দিছোঁ, আমি এটা ফাৰ্ষ্ট হেণ্ড এটাই তেওঁৰ পৰা কমপ্লেইন ল'লোঁ। তেওঁ তেনেকেই কৈছে, কোনো স্পেচিফিকেলি একো ক'ব পৰা নাই। অভিযোগে তেওঁ কোনোবাই আহি এনেকুৱা কৰে বুলি দিছে, কোনোবা কোন তেওঁ ছিনিয়ৰ নে জুনিয়ৰ তেওঁ সেইটো কোৱা নাই। আৰু কেতিয়াবা ভেণ্টিলেটৰ দিও আহে বুলি কৈছে। তেওঁ কোৱা মতেতো তেওঁ লাষ্ট 4-5 মাহৰ পৰা, সেইটোও তেওঁ আমি স্পেচিফিকেলি ক'ব পৰা নাই যে কেইবাৰনো হৈছে। লিখাটো নাই লিখা, একদম ভেগকৈ লিখিছে তেওঁৰ লগত এনেকুৱা হৈছে বুলি, ক'ৰবাৰ হৈছে বুলি তেওঁ লিখিছে। কিন্তু এতিয়া মই যেতিয়া সুধিছোঁ, আমি যেতিয়া সুধিছিলোঁ যে কেইবাৰ হৈছে, তেওঁ সিমানকৈ ক'ব পৰা নাই। তথাপি আমি এনকোৱাৰী কমিটিৰ ওপৰত দিছোঁ। এনকোৱাৰী কমিটি এটা আমাৰ ছিনিয়ৰ মষ্ট প্ৰফেচাৰক লৈ, আমি বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ শিক্ষকসকলক লৈ আৰু হোষ্টেল ছুপাৰিণ্টেণ্ডেণ্ট এনেকৈ লৈ আমি এটা এনকোৱাৰী কমিটি কৰিছোঁ। দেখা যাওক কি হয়। নাই, আমিতো আজিলৈকে কমপ্লেইন পোৱা নাই, আজিলৈকে আমি কোনো ধৰণৰ কমপ্লেইন পোৱা নাই। ইনফেক্ট তেওঁ যে আজি 2-3 মাহৰ পৰা বুলি আজি লিখিছে, আমিতো ইনফেক্ট তেওঁৰ আমাৰ এই মেডিকেল এডুকেশ্যনত মেণ্টৰো থাকে, মেণ্টৰ মেণ্টি আমাৰ এটা প্ৰব্লেমে আছে। মেণ্টৰৰ লগতো মই কথা পাতিছোঁ, মেণ্টৰো কৈছে সেইটো কেতিয়াও মোক কোৱা নাইকিয়া, ষ্টুডেণ্টজনে এই কথাখিনি কোৱা নাছিলে।
গতি আমি এতিয়ালৈকে গম পোৱা নাই, আজিতো মই সাডেন গম পাইছোঁ তেওঁটো একচুৱেলি তেওঁ এইবাৰ ফাৰ্ষ্ট চেম্বিৰ ফাইনেল পৰীক্ষা দিব লাগিছিল, যিহেতু তেওঁৰ এটেণ্ডেঞ্চ নাই সেইকাৰণে পৰীক্ষাত এলাউ নহ'লে, পৰীক্ষা দিব নোৱাৰিলে, গতিকে তেওঁ এতিয়া ছেকেণ্ড ইয়েৰ হ'ব লাগিছিলে কিন্তু ফাৰ্ষ্ট চেম্বিৰ পৰীক্ষাটো তেওঁ দিব, পুৰণি ষ্টুডেণ্ট, তেওঁ নতুন ষ্টুডেণ্ট নহয়, নতুন ষ্টুডেণ্ট আমাৰ অহাকালিৰ পৰা এডমিশ্যন হ'ব যোৱা বছৰ, আমাৰ এইটো হৈছে শিক্ষানুষ্ঠান, আকৌ এটা মেডিকেল কলেজ, ইয়াতে সাম্প্ৰদায়িক বুলি কোনো কথা আমি হেৰি নকৰা নাযায়, গতিকে এজন ডক্টৰ পঢ়িবলৈ অহা ষ্টুডেণ্টৰ বা ধৰক ষ্টুডেণ্ট এজনৰ লগত আচলতে সাম্প্ৰদায়িক বস্তুটো অহা নাযায়, এতিয়া তেওঁ আমাক একো লিখা নাই কিন্তু এপ্লিকেশ্যন, আমাক একোৱেই লিখা নাই, তেওঁ আমাক লিখিছে যে কোনোবাই তেওঁ কৰিছে, তেওঁ কোনে কৰিছে এইটোও নাজানে, তেওঁক আকৌ দেখাও নাই, কিবা কয় যে এটা ছায়া দেখিছে, গতিকে স্পেচিফিক নহয়, স্পেচিফিক নহয় নাই, মই সুধিছিলোঁ যে যেতিয়া তোমাক এজন মানুহে খুচিবলৈ আহে ছেল্ফ ডিফেন্স হিচাপে তুমি মানুহজনক ধৰিব পাৰিব লাগে, যিকোনো ল'ৰা এজনকে বা এজন মানুহক ইনজেকশ্যন এটা দি দিয়াটোতো ইমান ধেমালি নহয়, তেওঁ কৈছিলে নাই তেওঁ সেইটো কৰিব পৰা নাই, তেওঁ হাত ভৰিবোৰ হেৰি হৈ গৈছে, গতিকে গোটেই কথাখিনি একচুৱেলি আমি বহুত বেলেগ বেলেগ ধৰণে মেডিকেল পাৰ্চপেক্টিভৰ পৰা চাব লাগিব, ৰুমৰ ভিতৰত তেওঁ কয় এদিন মই সুধিছোঁ তুমি দৰ্জা লক কৰি নোখোৱা নেকি, তেওঁ কৈছে যেতিয়া ভেণ্টিলেটৰ দি সোমায়, গতিকে এই নহয় সেনেকৈ কৈছে একচুৱেলি কিন্তু নাই, একচুৱেলি নাই, আপোনালোকে যদি গৈ পেলাই চাই হোষ্টেলত য'ত ভেণ্টিলেটৰৰ পজিচনটো আছে সেইটো পজিচনত সোমাবৰ কাৰণে বহুত কাৰুকাৰ্য কৰিব লাগিব, আৰু সেইখিনি কাৰুকাৰ্য কৰিব গ'লে আমাৰ যিখিনি ছিকিউৰিটি গাৰ্ড থাকে সেইখিনিয়ে ইনফৰ্মেশ্যন আমাক দিবই যে কোনোবাই জখলা আনি আহিছে বা কোনোবা উঠিছে, তাত একজন ছিকিউৰিটি গাৰ্ড থাকে, তেওঁ অনবৰত টহল দি থাকে, আমাৰ প্ৰাইভেট ছিকিউৰিটিৰ গাৰ্ড থাকে, তাৰ আৰু এটা সুবিধা হৈছে কি যে এই বয়জ হোষ্টেলৰ যিটো কমপ্লেক্স আছে জাষ্ট তাৰ নেক্সটোৱে হৈছে গাৰ্লছ হোষ্টেলৰ কমপ্লেক্স, যে গাৰ্লছ হোষ্টেলৰ সন্মুখৰ এখন দৰ্জা, সেই দৰ্জাখনতো এজন গাৰ্ড থাকে, সেইখিনি অপেন হয়, গাৰ্লছ হোষ্টেলটো কমপ্লিট কাভাৰ্ড হয়, চ' সেই গাৰ্ডজনেও দেখিব উল্টা ছাইডটো, ফ্ৰণ্টৰ ছাইডটো দেখিব আপোনাৰ যিজন গাৰ্ড আমাৰ বয়জ হোষ্টেলৰ কমপ্লেক্সত থাকে, গতিকে কোনোবা এজনে যদি ভেণ্টিলেটৰে সোমাব লাগে হয় তেওঁ তলৰ পৰা যাব লাগিব, তলৰ পৰা গ'লে বা বাহিৰে একেটা কম্পাউণ্ডতে ছেম কম্পাউণ্ডতে সন্মুখত আপোনাৰ আৰ ডি হোষ্টেল মানে ৰেচিডেণ্ট ডক্টৰ হোষ্টেল আছে, তাৰ ফ্ৰণ্টত বয়জ হোষ্টেল আছে, তাত যদি এটা ফ্ল'ৰৰ ভেণ্টিলেটৰে সোমাবলৈ, ভেণ্টিলেটৰটো আপুনি দেখিলে গমেই পাব এইটো মানুহ সোমাব পৰা হেৰি নহয়েই, সেইটোৰে সোমাব লাগিলে যিখিনি বগাব লাগিব সেইখিনি যাওঁতেই আমাৰ জনাজাত হৈয়েই যাব, গতিকে আমি নাভাবোঁ যে ভেণ্টিলেটৰে সোমাব পৰা ব্যৱস্থা তাত আছে, আজি তিনিটা পোন্ধৰ, তো আৰু এটা কথা যদি আমি এনকোৱাৰী কমিটি দিয়াৰ পিছত যদি কিবা ওলায় তেতিয়াহ'লেতো সেইটো একৰ্ডিংলি একশ্যন লোৱা যাব, পুলিচক কমপ্লেইন কৰিব লগা হ'লে পুলিচক দিয়া যাব, যেনেকুৱা ধৰণৰ কমপ্লেইন কৰিব লাগে, যদি কোনোবা ষ্টুডেণ্ট ইনভল্ভ আছে সেইটোতো তেওঁ এক্সপ্লেইনে হৈ যাব তেওঁৰ, গতিকে ইট ডিপেণ্ডছ অন দ্য ইনভেষ্টিগেশ্যন, তেওঁ কৈছে যে তেওঁ ক'ব নোৱাৰাৰ নিচিনা হৈ যায় আৰু হাত ভৰিবোৰ তেওঁ কিবা লৰচক পাহৰি যায় কথাবোৰ, গোটেই কথাবোৰ পাহৰি যায়, এই কথাটোত আচলতে বেছিকৈ মই ক'বলৈ খোজা নাইকিয়া গোটেই ডিটেইলছৰ কাৰণ এনকোৱাৰী কমিটিটোৰ ৰিপৰ্টটো আহি লওক তেতিয়া ক'ম বুলি ভাবিছোঁ, কিন্তু এনেই তেওঁ কৈছে যে তেওঁৰ এনেকুৱা হয় তেওঁ মানে একো ক'ব নোৱাৰা হয় যে আগদিনা কি হৈছিলে গম নাপায়, গতিকে সেইকাৰণে আমি ভাবিছোঁ ইমিডিয়েটলি তেওঁ এটা তেওঁৰ মনটোৰ হেৰিয়াৰ কাৰণে আমি ৰুমটো বদলাই দিলোঁ, তেওঁ নিজেও বিচাৰিছিল, তেওঁ বিচাৰিছিল, আছে আছে তেওঁতো কয় কেতিয়াবা আছে, আৰু ইয়াত এপ্লিকেশ্যনত ইমান ক্লিয়াৰলি লিখা নাই, এপ্লিকেশ্যনখন বহুত ভেগ আছে, এনেই কৈছে কেতিয়াবা আছে ৰুমমেট আৰু কেতিয়াবা কৈছে যে হেৰি নাই, তেওঁৰ ৰুমমেট নাছিলে সেইদিনা, তেওঁ পৰহি আহিছে নাইটো টিমে সুধিব ইনভেষ্টিগেশ্যন, আমি তিনিদিনৰ ভিতৰত দিব দিছোঁ, পুলিচ কেছ হ'ব যদি এনেকুৱা কথা হয় ইমিডিয়েটলি এটা পুলিচ কেছ হ'ব, তাৰপিছত আমি সেইটো এন এম চিকো ইনফৰ্ম কৰিব লাগিব নেশ্যনেল মেডিকেল কমিশ্যনক, তেওঁলোকৰ ডিগ্ৰী পঢ়িবলৈ নাপাবও পাৰে যোনে কৰিছে, যদি সঁচাকৈ হয় কৰিছে সাংঘাতিক পানিছমেণ্ট হ'ব যদি সেইটো কৰাটো হয়, নহয় কথাটো মানে এনেকুৱা হয় যে দুটা বস্তু আছে ইয়াতে, যে এটা এডমিনিষ্ট্ৰেটিভ একশ্যন হ'ব পাৰে, এটা লিগেল একশ্যন হ'ব পাৰে, এতিয়া এনেকুৱা নহয় যে লিগেল একশ্যনটোৰ ওপৰতো আমি একচুৱেলি ক'ব নোৱাৰোঁ, লয় যিটো কয় সেইটো লয় হিচাপে হওক, কিন্তু এডমিনিষ্ট্ৰেটিভ একশ্যনত ধৰি লওক কিছুমান পেৰামিটাৰ্ছ আমাক দি থোৱা আছে, সেই পেৰামিটাৰ্ছবিলাকৰ ওপৰত যিটো কমিটিয়ে পায় সেই কমিটিয়ে পোৱা ফাইণ্ডিংটো এই পেৰামিটাৰ্ছবিলাকৰ ভিতৰত ক'ত পৰে যিটোত পৰে সেই হিচাপে আমি একশ্যনটো ল'ব লাগিব,